এটা দুর্ঘটনা সংঘটিত হৈছে গুজৰাটত গুজৰাটৰ নৱছৰীত ভয়ংকৰ বাছ দুৰ্ঘটনা চলন্ত বাছত চালকৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ এই দুৰ্ঘটনাটো সংঘটিত হৈছে এই দুৰ্ঘটনাৰ পাছতে আন এখন বাহনত খুন্দা মাৰে বাছখনে দুৰ্ঘটনাটোত ন গৰাকীকৈ লোকৰ মৃত্যু কেইবাগৰাকীও লোক আহত হৈছে 48 নং ৰাষ্ট্ৰীয় ঘাইপথত পুৱতি নিশা এই দুৰ্ঘটনাটো সংঘটিত হয় ঘটনাস্থলীৰ পৰা দুয়োখন গাড়ী কাটি উলিয়াই অনা হয় মৃতদেহ আহতসকলক উদ্ধাৰ কৰি সমীপৰ হাস্পতাললৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে এটা দুৰ্ঘটনা সংঘটিত হৈছে যিটো ভয়ংকৰ দুৰ্ঘটনাত নগৰাকীকৈ লোকৰ মৃত্যু হৈছে কেইবাগৰাকী লোকৰ সংকটজনক অৱস্থা তেওঁলোকক সমীপৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে গুজৰাটৰ নৱছাৰীত এই ভয়ংকৰ বাছ দুৰ্ঘটনাটো সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই সেই বাছখনে আন এখন বাছত খুন্দা মাৰিছিল আৰু চালকগৰাকীৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ এই দুৰ্ঘটনাটো সংঘটিত হৈছিল বুলি ইতিমধ্যে খবৰ প্ৰকাশ হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত